So hello everyone and কি খবৰ আপোনালোকৰ আগত বৰষুণ দিছিলে আৰু ৰখিলে তো ভাবিলো যে বাইকখন লেতেৰা হৈ আছে তো উলিয়াই লৈ যাওঁ তো বলক আৰু আপোনালোকৰ কাৰণে এটা নতুন বস্তু দেখাওঁ বুলি আছো সো আজি ভিডিওটো মেইন হেতু ৰিজনে হয় তো বলক ৰাস্তাত গৈ কথা পাতি আছো তো এইফালে চাওক গাইজ আমাৰ টেঙাখন গোটেই মানে কনষ্ট্ৰাকশ্যন চলি আছে মানে কি ৰাস্তাটো বহল কৰিছে তো সেইটো কাৰণে এইফালে কাম লগাই আছে আপোনালোকে কিবা এটা ডিফাৰেণ্ট পাইছে নেকি ভিডিঅ'টো তো চাওক আৰু ক'ব কিবা এটা এনেই ইউনিকনেছ এটা কিবা মজা বেলেগ এটা ভাইব পাইছে নেকি মোৰ আগৰ ভিডিঅ'বোৰতকৈ তো গাইজ কেনেকুৱা লাগিছে ভিডিঅ'টো এবাৰ কমেণ্ট কৰি জনাব ময়ো নাজানো কেনেকুৱা হৈছে ভিডিঅ'টো কাৰণ মই নিজে চোৱা নাই মই আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ এইটো মানুহবোৰ ঘূৰিছে কেলে অঁ আচ্ছা আচ্ছা চেকিং হৈ আছে একো নাই মোৰ লগতো চব ক্লিয়াৰ আছে মানুহবোৰ এনেই ভয় খাই আছে একো চেকিঙে হোৱা নাইচোন এনেই ভয় খাই আছে মানুহবোৰে বেয়া জমনি আৰে বাপৰে এইটো ৰাস্তাই নে কি হৈ আছে হয় আৰু মোৰ পিঠিটো খতম নিচিনা যেন পাইছোঁ মানে মোৰ বেগটো খতম নিচিনা যেন পাইছোঁ এবাৰ চাই লওঁ খতম আৰে না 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 ৰে তেৰিকা নাহোঁ এইফালে মই আকৌ গাঁৱৰ ফালে সোমাই যাব লাগিব চ' গাইজ মৌচুম ব্লাৰটো কেনেকুৱা লাগিছে ক'ব মানে ভিডিঅ'টোৱে কেনেকুৱা তো ভিডিঅ'টো কেনেকুৱা লাগিছে ক'ব গাইজ মাক ওচৰ এনেকুৱা উইণ্ড নইজ আহিছে ন হেলমেটটো যে তো কি ধুনীয়াকৈ ভেলা হৈ এটা বনাই আছে চ' মই কিনিলোঁ নিজৰ GoProৰ কাৰণে নতুন ND ফিল্টাৰ চ' কেনেকুৱা হয় কি হয় আপোনালোকক এতিয়া অলপ দেৰি পাছত গৈ আছোঁ চ' অথনি এইফালে চিধা গৈছিলোঁ তো ৰাস্তাটোতো দেখিলেই আপোনালোকে কেনেকুৱা সাংঘাতিক লেতেৰা হৈ আছে তো সেইকাৰণে এপাক মাৰি আহিলোঁ চ' গাইজ আপোনালোকক বস্তু এটা দেখাওঁ বুলি ভাবিছোঁ তো এইফালে চাওক চ' গাইজ আমাৰ টেঙাখাটত প্ৰথমবাৰৰ কাৰণে ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল টাই ইয়থ ফেষ্টিভেল পতা হ'ব মানে সেই টাই আহোম ইয়থ ফেষ্টিভেল আৰু তো ভাল লাগিব গাইজ তো আশা কৰোঁ আপোনালোকক লগ পাম ইয়াত তো নিজৰ ঘৰৰ জেগাতে হৈছে তো মইতো আহিমেই আশা কৰোঁ আপোনালোককো লগ পাম চ' ND ফিল্টাৰ কি হয় কেনেকৈ কাম কৰে আপোনালোকক মই এতিয়া ভালকৈ বুজাই আছোঁ চ' এই বক্সৰ ভিতৰত আছে আপোনালোকৰ 4খন ND ফিল্টাৰ তো চবৰে বেলেগ বেলেগ কোম্পানী থাকে তো মই কিনিলোঁ টেলিচিনৰ তো লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ যদি আপোনালোকেও কিনিব বিচাৰে তো যাব পাৰে মই এমেজনৰ পৰা লৈছিলোঁ ক'ত পায় আৰু ফ্লিপকাৰ্টত পাই চাগে মই চোৱা নাই এমেজনৰ পৰা মই দিছিলোঁ তো ইয়াৰ ভিতৰত দেখাইছোঁ কি হয় কি নহয় কেনেকুৱা হয় চ' খোল যা চিম এই নোলাইছে যে আৰে খোল যা দেই খোল যা নখ কাটি দিলোঁ যে এতিয়া নোলাইছে ওলাই গ'ল চ' এইকেইটা চাওক চ' বক্সটোৰ ভিতৰত আপোনালোকে পাব 4খন লেন্স CPL ND8 ND16 আৰু ND32 চ' এনেকুৱা হয় দেখিবলৈ চ' এতিয়া আপোনাৰ ND ফিল্টাৰ এখন উলিয়াই পিনে দেখাইছোঁ মই চ' ইমান কষ্টও নহয় লগাবলৈ তাৰপিছত এইকেইটা এনেকুৱা দেখে চ' এইফালে চাওক ত' এইটো কেনেকৈ লাগে তো এতিয়া বলক আপোনাক দেখাইছোঁ চ' গাইজ তো এইখন দেখিলে এইটো ছাইড ল'ম তো এইটো ছাইড GoProৰ আপোনাৰ লেন্সখন আছে তো লেন্সখনত এনেকৈ লগাই দিম চ' জাষ্ট চিম্পল একদম ফিক্স হৈ গ'ল কিন্তু এইটো ভালকৈ লগাই ল'ব নহ'লে এৰি যোৱা চান্স থাকে কাৰণ এইটো জাষ্ট বাহিৰত এনেকৈ খাপ খাই আছে তো কি দেখিবলৈ ধুনীয়া লাগিছে চাওক গাইজ লেন্সখনেতো আপোনাৰ ভিডিঅ' কোৱালিটি মজা কৰিবই লগতে আপোনালোকৰ দেখিবলৈ কি ধুনীয়া লাগিছে মানে চাওক কেমেৰাটো দেখিব কি ধুনীয়া লাগিছে হোৱাট এ নাইচ ওৱান চ' অ'কে এইটো এৰাই দিওঁ এতিয়া আৰামছে এৰাই পিনে ইয়াত থৈ দিয়ক এতিয়া মই ওপৰতে থৈ দিছোঁ সব সফা হৈ আছে কাৰণে লেন্সখন কেতিয়াও লেতেৰা নকৰিব নহ'লে বেয়া হোৱা চান্স বহুত আছে
আৰু কি বুলি কয় মই এই আপোনাৰ কভাৰটো দেখাইছোঁ এবাৰ তো সব দেখাই দিব লাগিবতো আপোনালোকক নহ'লে ক'ব পিছতকৈ মই নক'লোঁ বুলি এইখন টেলিচনৰ বহুত সস্তা মানে 3000 আণ্ডাৰতে মই পাই গ'লোঁ এইটোত ইমান কাম নাই এতিয়া এইটো ছাইডত থওঁ তো মেইন আহিলে এইটোত চ' এইটো মোৰ যোনটো কভাৰ হয় তো আগতে এইডোখৰত আপোনালোকৰ এই লেন্সখন দেখিছে ন আগতে লেন্সখন মানে কভাৰ কৰিবলৈ এইডোখৰত এনেকৈ জেগাডোখৰ আছিলে যোনডোখৰ মই কাটি দিলোঁ আগতে নহ'লে এই লেন্সখন তাত ফিক্স নহৈছিলে কাৰণ ইয়াৰ কভাৰটো যোনটো আছিলে কভাৰটো একদম ওপৰলৈকে আহিছিলে আপোনাক দেখাম মই ইয়াৰ কভাৰটো তো ওপৰলৈকে আহিছে তো সেইটো কাৰণে এইডোখৰত নোসোমাই এইডোখৰতে ৰখি যায় চ' আকৌ যদি মই বেলেগকৈ মিডিয়ামত এটা কিনিবলৈ যাওঁ মিডিয়ামতো ইমান দামী 9000 তাৰপিছত আৰু এটা আছে আপোনাৰ কভাৰ এটা যোনটো মানে এনেকৈ একজেক্ট এই ছেইম এনেকুৱা ডিজাইনত কাট খাই থাকে সেইটো আৰু এলুমিনিয়াম ফ্ৰেম থাকে কিন্তু সেইটোৰ দাম হ'ল আপোনালোকৰ 5000 নে 3500 চামথিং এনেকুৱা দেখাইছিলে এলুমিনিয়ামৰ কাৰণে আৰু প্লাষ্টিক মই পোৱা নাছিলোঁ চ' ইমান দাম কৰি নাথাকোঁ সেইকাৰণে যোনটো আছিলে মোৰ লগত সেইটোৱে ডাইৰেক্ট ফ্ৰেমটো এনেকৈ কাটি দিলোঁ চ' পূৰা ক্লিনকৈ কাটি দিলোঁ অকল এইডোখৰত অলপ বেছি কাট খাই গ'ল এইটো মই কি কৰিম আৰু একো কৰিব নোৱাৰোঁ কিন্তু এতিয়া ধুনীয়াকৈ ফিক্স হৈ যায় আৰু চ' এতিয়া মই আকৌ গোপ্ৰ'টো ভৰাই লওঁ ভিতৰত চ' এতিয়া আপোনাৰ গোপ্ৰ'টো অন কৰি ইয়াত কিছুমান ছেটিংছ আছে আপোনালোকক দেখাইছোঁ ৰ'ব ত' এইটো আন্ধাৰ কৰি লৈছোঁ ত' দেখিছে চ' গাইজ মই আপোনাক কোৱালিটিটো দেখুওৱাৰ আগত মই ইয়াত মানে ছেটিংছবোৰ দেখাই দিছোঁ আপোনালোকক কি কৰিব লাগে ত' মোৰ অলৰেডি ছেটিংছ হৈ আছে ত' তথাপি আপোনালোকক দেখাই দিছোঁ এবাৰ ত' যেতিয়া আপোনালোকে এইটো ইউজ কৰিব চ' ভাবক এইটো চ' মই আপোনাৰ ষ্টেণ্ডাৰ্ডে থ'ব এইটো ইমান এইটো HDR লক চক ধৰি লাভ নাই ষ্টেণ্ডাৰ্ড থ'ব আৰু 4K এইটো আপোনালোকৰ কথা আপোনাৰ 4K থয় নে 1080p থয় 5.3K মই বেছিকেলি 4K দি শ্বুট কৰোঁ ভিডিঅ'টো চ' আৰু এটা কি হ'ল ইয়াত চাওক আপোনালোকে ইয়াত আহে মেইন খেলটো তো 24, 30, 60 আৰু 120 যদি ND ফিল্টাৰ লগাই 120টো এনেও বাদ দিয়ক এইটো 120 ইমান দৰকাৰ নাই আপোনাৰ মানে মোশ্যন ব্লাৰটোৰ কাৰণে তো 60 আপোনালোকে ইউজ নকৰিব মেক্সিমাম আপোনালোকে ইউজ কৰে যদি 24 and 30 FPSটো ইউজ কৰিব কাৰণ কেলৈ 24 FPSত আৰু 30 FPSত আপোনালোকে যোনটো মোশ্যন ব্লাৰ সেইটো বেছিকৈ কেপচাৰ কৰিব পাৰিব তাৰপিছত সেইটোও কৈ আছোঁ আৰু ৱাইড মই জাষ্ট নিজৰ ইনষ্টাৰ কাৰণে ভিডিঅ' বনাইছিলোঁ সেইটো ইয়াতো বহুত মজা মজা ভিডিঅ' বনাইছোঁ আৰু বহুত ধুনীয়া ধুনীয়া শ্বট কেইটামান লৈছোঁ সেইটো আপোনালোকক দেখাইছোঁ এই ছাইডত ফটো চাওক কি ধুনীয়া এটা আহিছে ডিফাৰেঞ্চিয়েট কৰিব পাৰে কি ধুনীয়া আহিছে ফটোকেইখন মানে ভিডিঅ' বা মই ফটো লৈ ল'লোঁ চ' লিনিয়াৰ প্লাছ লিনিয়াৰ ৱাই ছুপাৰ ভিউ এইবোৰ চব আপোনালোকৰ কথা আপোনালোকে কি ইউজ কৰে তো মেইন আছে অকল এইটো এটা হ'ল ফ্ৰেম ৰেট মেইন অকল হ'ল যে ফ্ৰেম ৰেট তো মই ইউজ কৰোঁ 24 আৰু প্ৰ'টিনত গৈ পিনে আপোনালোকে শ্বাটাৰ স্পীড থ'ব 1/48 চ' এতিয়া চাওক তো ইয়াত 24 FPS লৈছে তো শ্বাটাৰ স্পীড আপোনালোকে ইয়াত ডাবল ল'ব লাগিব যেনেকৈ ইয়াত 24 তো ইয়াত আপোনালোকে 1/48 তো যেনেকৈ 30 আপোনালোকে ইউজ কৰিব 1/60 আৰু 62 হ'লে 1/20 1/120 কিন্তু 60 FPS ইমান খাছ নালাগে বাৰু বোলে আপোনাৰ শ্ল' মোশ্যন লাগে তেতিয়া আপোনালোকে ইউজ কৰিছে তেতিয়া বেলেগ কথা আৰু ISO মেক্স আপোনালোকে 800 থ'ব কাৰণ বেছিকৈ আন্ধাৰত অকণমান দৰকাৰ পৰেতো আন্ধাৰত নহ'লে একদম আন্ধাৰ হৈ যাব তো সেইটো কাৰণে আৰু শ্বাৰ্পনেছ পূৰা ল' থ'ব আপোনালোকৰ কথা আপোনালোকে মিডিয়াম থ'ব পাৰে নহ'লে হাই থ'ব পাৰে কিন্তু মই কৈছোঁ বেষ্ট ৰিজাল্ট পাব আপোনালোকে ল' থৈ পিনে চ' কালাৰ আপোনালোকে থ'ব ফ্লেট নিউট্ৰেল কেলৈ মই এতিয়া কিছুমান বস্তু ট্ৰাই কৰিছিলোঁ সেইটো কাৰণে মই নিউট্ৰেল থৈ দিছিলোঁ কিন্তু এনেই হ'লেও মই ফ্লেট ইউজ কৰোঁ ফ্লেট মানে কি কালাৰ গ্ৰেডিং কৰিবলৈ ইজি হয় লগতো হয় কিন্তু আপোনালোকে ইয়াত য'ত ক'ত লগ আছে মই নাজানো 10ত লগ নাই চাগে মোৰ মতে 12ত আছে বাৰু লগ কিন্তু লগ ইউজ নকৰোঁ একদম বহুত কষ্ট কালাৰ গ্ৰেড কৰিবলৈ অতিপাত কষ্ট চ' এতিয়া ভিতৰত নহয় এতিয়া মই বাহিৰত লৈ গৈছোঁ ভিডিঅ' এটা ৰেকৰ্ড কৰি পিনে আপোনালোকক দেখাইছোঁ অ'কে চ' গাইজ মই আহি গ'লোঁ বাহিৰত আৰু আপোনালোকে এতিয়া দেখিছে মানে একোৱেই নেদেখা আপোনালোকে চ' কেনেকুৱা পোহৰ ন চকু বিষাই গৈছে চাগে তো ব'লক এতিয়া ND ফিল্টাৰৰ কাম ইয়াত আহে চ' এইটো চাওক কিবা দেখিছেনে কেনেকুৱা লাগিছে দেখিবলৈ গাইজ হাউ ইজ দ্য লুক কেনেকুৱা লাগিছে ভালকৈ দেখিছেনে ক্লিয়াৰ দেখিছেনে তো এইটো চাওক এক মিনিট মই ND ফিল্টাৰখন লগাই দিছোঁ চ' এতিয়া চাওক গাইজ কি ধুনীয়াকৈ আহিছে আৰু এইটো হ'ল মোৰ পেট জিজো চাওক জিজো হেল্ল' হ'ব চেলেকি নিদিবি এতিয়া তো গাইজ কেনেকুৱা লাগিছে ক'ব মোৰ মুখখন তো
আজি ৰ'দটো বহুত বেছি দিছে তো মই ইউজ কৰি আছোঁ ND16 তো ND30টো ইয়াতকৈ অলপ আন্ধাৰ কৰিব ইয়াতকৈ ধুনীয়া কৰিব আৰু ম'শ্যন ব্লাৰটো চাওক দেখিছেনে ম'শ্যন ব্লাৰ চ' ৰ'ব মোৰ হাতখন চাওক কি ধুনীয়াকৈ ব্লাৰনেছটো আহিছে আৰু আপোনাৰ লুকটো কিবা দেখিব চিনেমেটিক এটা আহিছেনে নাই মোক ক'ব তো মই একদম মুখখন ন'টিচ নকৰিব গাইছে একদম বেয়া হৈ আছে মুখখন চ' এই আৰু তো এইটো চাওক ম'শ্যন ব্লাৰটো চাওক তো গাইজ আজিৰ ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ চ' গোটেইকেইটা লেন্স মই আপোনালোকক ইউজ কৰি দেখাম এটা নেক্সট ভিডিঅ'ত তো ইয়াৰ নেক্সট ভিডিঅ'টোত মই আপোনালোকক টেষ্ট কৰি দেখাম গোটেইকেইটা লেন্স আপোনালোকে দেখিব চ' ষ্টে টিউনড আৰু লগ পাই আছোঁ এটা নতুন ভিডিঅ' চ' টিল দেন বাই বাই